ৱেলকাম টু শ্ৰীপ্ৰা মতা ব্লগ ইউটিউব চেনেল। আজি আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ নতুন এটা ভিডিঅ' লৈ। মই আপোনালোকৰ বাবে বহুত এটা ভিডিঅ' মই দিয়া নাছিলোঁ। আৰু আজি পাৰ্চেল এটা আহিছে, মোৰ মানে হেডফোন এডাল আহিছে। এই পাৰ্চেলটো মানে মই আজি আনবক্সিং কৰিবলৈ ওলাইছোঁ। আপোনালোকে যদি ছাপোৰ্ট কৰে আৰু যদি আপোনালোকে বিচাৰিছে যে ভিতৰত কি আছে কি নাই, তেতিয়াহ'লে আপোনালোকে লাষ্টলৈ ভিডিঅ'টো চাব লাগিব। তেতিয়া চাওক, এয়া ফ্লিপকাৰ্টৰ পৰা মই অৰ্ডাৰ দিছোঁ বস্তুটো, ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছোঁ বস্তুটো। আৰু এই বস্তুটো মই এতিয়া আনবক্সিং কৰিব ওলাইছোঁ। আৰু অতি দেৰি নকৰি মই আনবক্সিং কৰোঁ। ইয়াৰ ভিতৰত কি আছে, কি ৰহস্য আছে, কেনেকুৱা বস্তু, কি বস্তু ক'ৰ পৰা আনিছোঁ, সকলো কথাখিনি মই আপোনালোকক জনাম। আৰু এয়া চাওক, মই ভিতৰত থকা যোনটো বাকচ হয় সেইটো বাকচটো মই উলিয়াই লৈ আহিলোঁ। আৰু এই বস্তুটো আপোনালোকে দেখিয়ে চাগে, গম পাইছে চাগে এইটো বস্তুটো কি হয় বা কি হ'ব, কি বস্তু কি হ'ব পাৰে আপোনালোকে চাগে অনুমান বৰ্তমান লগাব পাৰিছে নিশ্চয়। আৰু এয়া চাওক কি কি আছে, ফিচাৰ আছেবিলাক আছে লিখা হৈ। আৰু এই হেডফোন এডালে এইটোৱে বস্তুটোৱে এই বস্তুটোৰ নাম হ'ল হেডফোন, মানে ব্লুটুথ হেডফোন, ডাঙৰ হেডফোন কয়, মানে যোনটো ডাঙৰ ব্লুটুথ হেডফোন থাকে সেইটো। আৰু ইয়াৰ দাম মাত্ৰ অনলি না 100 টকা, না 200 টকা, না 300 টকা, না 400 টকা, না 1000, না 2000, অনলি 500 টকা গাইজ। সেই শুনি শুন লোক, অনলি 500 টকা হয় এই হেডফোনডালত। মই বিশেষকৈ গেমিং বা গান চান শুনিবলৈ এই হেডফোনডাল লৈছোঁ, যিহেতু সৌ হেডফোনবিলাক কাণত পটককৈ নুসুমায়, সেইকাৰণে মানে এই হেডফোনডাল মই লৈছোঁ। আৰু ইয়াৰ চাওক আপোনালোকে গাইজ, ইয়াত দেখা পাইছে যোনটো বস্তু মোক কথা কৈছোঁ হেডফোন, সেইটো বস্তু হয় সেইটোৱে, এইটোৱে হয় দেখিছে আপোনালোকে দেখা পাইছে বৰ্তমান। আৰু যদি আপোনালোকে ভিডিঅ'বিলাক চায় তেনেহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব শ্ৰীপ্ৰা মতা ব্লগ ইউটিউব চেনেলটো। আৰু এতিয়া মই দেৰি নকৰি ভিতৰৰ পৰা বস্তুটো মানে হেডফোনডাল ভিতৰৰ পৰা ওলাওঁ। আৰু চা এইডাল বস্তু, এই মালটোৱে হ'ল সেই মালটো যোনটো মই বহুদিনৰ পৰা বিচাৰি আছোঁ। মালটো মানে এইবিলাক বেলেগ বস্তু নহয়, হেডফোন, হেডফোনডালৰ কথা কৈছোঁ। এইটো হ'ল খচলাটো, এইটো হ'ল খচলা, আৰু এইটো চোৱা, এইটো মানে কথা এনেকুৱা আছে, হেডফোনডাল হ'ল চোৱাই আৰু বাকচটো হ'ল তাৰ খচলা, ঠিক আছে। আৰু এতিয়া বাকী এইবিলাক ভিতৰত এইবিলাক কি কি কিতা চিতা বোলে ওলাই আছে সেইবিলাক আপোনালোকে মাৰক, ইগনোৰ মাৰক। বাট আপোনালোকে এই চাওক হেডফোনডাল কিমান ধুনীয়া হেডফোন, এডালে মই গান চান শুনিম, তাৰপিছত গেম চেম খেলোঁ এইবিলাকো কৰিব লাগিব ন, এইবিলাকো মানে মানে ভাল এডাল এটা আহিছে হেৰি মোবাইল এয়া চাৰ্জাৰ, হেডফোনডালত মানে চাৰ্জটো দিব লাগিবতো, মানে চাৰ্জত যিহেতু চলে চাৰ্জত দিবৰ কাৰণে তাৰ এটা চাৰ্জাৰ দিছে, মানে পটটো দিয়া নাই, চাৰ্জাৰডাল দিছে অলনি চাৰ্জাৰডাল। আৰু হেডফোনটো আহিছে, আৰু বহুত সময় বহুত দিনৰ পৰত মূৰত ৰখি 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 হেডফোনডাল আহিছে। আৰু কি ক'ম আৰু, এতিয়া খুব ফূৰ্তি, মোৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব শ্ৰীপ্ৰা মতা ব্লগ।